বাদুলীৰ এখন বিশাল সাম্ৰাজ্য এই সাম্ৰাজ্যতে আছে হাজাৰ হাজাৰ বাদুলী সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত পৰি বনাঞ্চলসমূহ ধ্বংসৰ গৰাহত পৰাৰ লগতে বনাঞ্চলসমূহ সংকুচিত হৈ আহিছে ফলত চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটিছে আনকি বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণীসমূহ বিলুপ্তিৰ দিশে গতি কৰিছে তেনে সময়তে দুধনৈৰ সমীপৱৰ্তীৰ ওপৰতোলা গাঁৱৰ দুই ভাতৃক্ৰমে কমল ৰায় আৰু ৰক্তিম ৰায়ৰ লগতে তেওঁলোকৰ পৰিয়ালটোৱে প্ৰায় এশ বছৰৰো অধিক কাল ধৰি বাদুলী সংৰক্ষণ কৰি প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে যি সময়ত একাংশ বন্যপ্ৰাণী তথা চৰাই চিৰিকটি বিলুপ্তিৰ পথত গতি কৰিছে একাংশ চোৰাং চিকাৰী চিকাৰ হৈ পৰিছে এই বন্যপ্ৰাণীসমূহ সেইখিনি সময়তে কিন্তু দুধনৈ নিকটৱৰ্তী উপতলাত এগৰাকী যুৱকে বা এটা পৰিয়ালে কিন্তু দেখুৱাইছে প্ৰকৃতিৰ প্ৰেমৰ উৎকৃষ্ট নিদৰ্শন আৰু তাৰ যি মই যদি কওঁ বছৰ বছৰ ধৰি প্ৰায় এশটা বছৰৰো অধিক কাল তেখেতসকলে বাদুলী সংৰক্ষণ কৰি আছে এইখন গাঁৱতে আৰু মোৰ সতীৰ্থ যদি দেখিবলৈ সম্ভৱ হয় সেয়া দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ যিখন বাৰী আছে বাৰীৰ প্ৰত্যেকডাল গছতে আচলতে বাদুলী এনেকৈ থকা দেখিবলৈ পাইছোঁ হাজাৰ হাজাৰ বাদুলী বিশ্বৰ পৰা 25,000 বাদুলী এনেধৰণে ইয়াতে থাকে প্ৰায় এশটা বছৰৰো অধিক কাল বাদুলীসমূহ ইয়াতে থাকিছে অৰ্থাৎ এই যিটো পৰিয়াল আছে যিটো পৰিয়ালে এই বাদুলী সংৰক্ষণ কৰি আছে ইয়াতে কোনো চোৰাং চিকাৰী প্ৰৱেশ কৰিব নোৱাৰে বা কোনো দুষ্কৃতিকাৰী প্ৰৱেশ কৰিব নোৱাৰে যাতে বাদুলীবোৰ মাৰি খাব পাৰে গতিকে সেইটো কাৰণে এই বাদুলীসমূহ নিজৰ নিৰাপত্তা বিচাৰি আচলতে এই ঠাইত থিতাপি লয় আৰু কৈছোঁ যে বছৰ বছৰ ধৰি এনেধৰণে বাদুলী সংৰক্ষণ কৰি প্ৰকৃতিৰ প্ৰেমৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে এইগৰাকী যুৱকে আৰু ওপৰতলাৰ এইগৰাকী যুৱকৰ এই প্ৰকৃতিৰ প্ৰেমৰ নিদৰ্শন দেখি আচলতে বহুতে বাহ দিবলৈ দি আছে আৰু যিহেতু তেখেতসকল মোৰ লগতে আছে এইটো হৈছে সেইটো পৰিয়াল যিটো পৰিয়ালে বাদুলী সংৰক্ষণ কৰি আছিলে এইটোৱে সেইটো পৰিয়াল মোৰ সতীৰ্থই দেখুৱাইছে গতিকে পোনে পোনে তেখেতসকলৰ পৰা জানিব বিচাৰিম কি ক'ব আচলতে কেতিয়াৰ পৰা এই বাদুলীসমূহ আপোনালোকে সংৰক্ষণ কৰি আছে বাদুলীবোৰ আপোনাৰ আমাৰ দেউতাৰ ককাৰ দিনৰ পৰা মানে তাৰ আগৰে আছিলে কিজানি আমি ইমানটো নাজানো কিন্তু আমি শুনামতে আমাৰ ককাৰ আজু ককাৰ দিনৰ পৰা আছে ইয়াত আৰু আমি বাদুলীবোৰ মানে সংৰক্ষণ কৰি ৰাখিছোঁ ইয়াত কোনো দুষ্কৃতিকাৰী যদি আহে আমি তেওঁলোকক ককা বাধা দিওঁ চোৰাং চিকাৰী তেনেকৈ মানে আহে কিছুমান ল'ৰা মানে হেৰি লৈ মাৰিম বুলি খাবৰ কাৰণে তাৰপিছততো মই সিহঁতক বাধা দি আছোঁ এতিয়ালৈকে মানে মাৰিব নিদিওঁ যিমান পাৰোঁ মই সিহঁতক মানে ৰক্ষণাবেক্ষণা দি আছোঁ আৰু বাদুলীকেইটাক সেইটোৱে চাগে নহ'লে বেলেগ গাঁৱতো আমাৰ গাঁৱততো বহুত এনেকুৱা ডাঙৰ ডাঙৰ গছ আছে হাবি জংঘল আছে তাত নাথাকে কেৱল আমাৰ ঘৰৰ এই ইয়াতে আছে আৰু বাৰীতে আছে কি ক'ব আচলতে বাদুলী ইমান বাদুলী প্ৰায় 20-25,000 বাদুলী আপোনালোকৰ বাৰীতে আছে কেনেকুৱা অনুভৱ হৈছে নাই বাদুলীকেইটালৈতো আমি অত্যন্তই সুখী কাৰণ যিহেতু বাদুলী ইতিমধ্যে বিলুপ্তিৰ পথতে গৈছে দেখিবলৈ খুবেই টান আমি যিহেতু ৰাখিছোঁ আমাৰ ঘৰৰ বাৰীত সংৰক্ষণ কৰি সেয়াই আৰু মানে এটাই ভাল লাগে ৰাতিপুৱাৰ সময়ত মানে কোনো আমাৰ এলাৰ্মৰ দৰকাৰ নহয় সিহঁতে যেতিয়া বাহিৰত যাব খাই পেলাই আহি আমাৰ ইয়াত আহি যেতিয়া মানে হাল্লা চিল্লা কৰি থাকে মানে আৰু গম পালোঁ আৰু যে 4টা বাজিল আৰু ঠিক তেনেকুৱা আৰু যোৱাৰ সময়তো এটা মানে ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য তেনেকুৱা নিচিনা আৰু এক নান্দনিক দৃশ্য আচলতে কি কেনেকুৱা লাগে ভালেই লাগে ধুনীয়া আৰু সৰুৰ পৰাই মইতো নাজানোৱে কেতিয়াৰ পৰা মানে আছে ইয়াতে আমি জন্ম নোহোৱাৰ পৰাই আছে ইয়াতে মই পুনৰবাৰ সতীৰ্থক মই সেই দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ এক নান্দনিক দৃশ্য বুলি ক'লেও ভুল কৰা নহ'ব আচলতে যিখিনি সময়ত একাংশ চোৰাং চিকাৰীৰ কবলত পৰি বিভিন্ন বন্য জীৱ জন্তুকে ধৰি চৰাই চিৰিকটি বিলুপ্তিৰ পথত গতি কৰিছে এইখিনি সময়তে কিন্তু এইগৰাকী দুধনৈৰ যুৱকৰ যি উৎকৃষ্ট নিদৰ্শন প্ৰকৃতি প্ৰেমৰ সেয়া সঁচাকৈ প্ৰশংসা
প্রসঙ্গ বুটলি পেলে ইতিমধ্যে সক্ষম হয়েছে। আর এনেধরণে তেখেতে যুক্ত বাদুলি সংরক্ষণ করে আছে, চরাই চিরিকটি হোক বা জীব জন্তু বা প্রাণীয় হোক, যুক্ত ইতিমধ্যে বিলুপ্তির পথত আগবাড়িছে, আমি যদি সচেতন হও তেতিয়াহলে কিন্তু সেইবোৰ আমি সংরক্ষণ করব পাৰিম। আর আমার মাজত সেই জীব জন্তু বা চরাই চিরিকটি বা প্রাণী সমূহ আমার মাজত জিয়াই রাখার কারণে আমি সমর্থন হম। পরিয়ালটোর কনিষ্ঠরপা জ্যেষ্ঠজনলৈ প্রতিগৰাকী সদস্যই বাদুলিখিনিক লৈ আনন্দিত আর গৌরবান্বিত। সন্ধ্যা হাজার হাজার বাদুলি খাদ্যর সন্ধানত দূর দূরণিলৈ জাকে জাকে উড়ি যাওয়ার দৃশ্য আর কাহিলি পুয়া জাক পাতি উভতি অহার নান্দনিক দৃশ্যই তেওঁলোকক আনন্দ দি আহিছে। পুয়া পরিয়ালটোর ঘড়ির এলার্মর প্রয়োজন নহয়, বাদুলির মাততে সার পাই প্রতিদিনে পুয়া। পরিয়ালটোর পূর্বপুরুষসকলেও বাদুলি সমূহক বাড়িত আশ্রয় প্রদান করেছিল আর তাহানিরে পড়া বাড়িত থাকা গছ আর গছর ডালবুর এতিয়া আপন ঘর হয়ে পড়েছে বাদুলিবুরর। কিছু বছর পূর্বে একাংশ অসাধু লোকে বাদুলি শিকারর চেষ্টা করেছিল যদিও বহু কষ্টরে এই পরিয়ালটোর লোকসকলে আজিলৈ বাদুলিখিনির ক্ষতি হবলৈ দিয়া নাই। এতিয়া অবশ্যে কোনেও বাদুলি শিকারর চেষ্টা নকরে, সেয়ে এতিয়া নিরাপদে হাজার হাজার বাদুলিয়ে আশ্রয় গ্রহণ করে আছে পরিয়ালটোর বাড়িতে। সাধারণতে বাদুলির আশ্রয় গ্রহণের বাবে ওখ ওখ গছর প্রয়োজন, কিন্তু বর্তমান ওখ গছবর মানুষে কাটি ধ্বংস করার ফলত তেনে গছ কমে যাওয়া বাদুলির আশ্রয় স্থানের ব্যাপক সংকোচন হয়েছে। বাদুলির আশ্রয়স্থল কমে যাওয়ার লগে বিলুপ্ত প্রায় প্রাণীর হারিলৈ ক্রমাৎ ধাবমান হয়েছে বাদুলি। ইয়ার মাজতে উপরতলার পরিয়ালটোয়ে অকল বাদুলির আশ্রয়ের বাবে ওখ গছবর ধ্বংস করা নাই, আর বাদুলিবোৰো নিরাপদে আশ্রয় গ্রহণ করে আছে যুগ যুগ ধরে। দুধনৈর এই দুই ভাতৃর বিরল প্রকৃতি প্রেমে চর্চা লাভ করেছে সর্বত্র। বাদুলি সংরক্ষণ করে প্রকৃতি প্রেমর উৎকৃষ্ট নিদর্শন দাঙি ধরা এই পরিয়ালটো হয়ে পড়েছে বহুতরে বাবে আদর্শ। পরিভ্রমী চরাইরে ভরি পড়েছে রঙিয়ার ঐতিহাসিক দিঘিপুখুরী। জাকে জাকে আশ্রয় লৈছে বিভিন্ন প্রজাতির পরিভ্রমী পক্ষীয়ে, কেবা সহস্রাধিক পরিভ্রমী পক্ষীয়ে আশ্রয় লৈছে এই বৃহৎ পুখুরীট। বিশেষক শীতকালত রঙিয়ার রজাদিনিয়া পুখুরীট পরিভ্রমী চরাইবরে আহি প্রতি বছরেই আশ্রয় লয়। পরিভ্রমী পক্ষীর আগমনে মনোমোহা করে তোলে ঐতিহাসিক দিঘি পুখুরীর দৃশ্য। রঙিয়া বালিসত্র পথে যাতায়াত করা সকলের দৃষ্টি আকর্ষণ করে এই পক্ষীর জাকে। বনভোজ খাবলে অহা লোকসকলেও সহস্রাধিক পক্ষীর জাক দেখি উৎসাহিত হয়ে পড়ে। কিন্তু অতি পরিতাপর বিষয় যে প্রতি বছরে পরিভ্রমী পক্ষীরে ভরি পড়া এই বৃহৎ পুখুরীট সংরক্ষণের অভাবত সম্প্রতি জহি খহি যাবলৈ ধরেছে। চারিওফালে ঘন জঙ্গলেরে ভরি পড়েছে পুখুরীট। নিশ্চিন্ন হওয়ার পথত ঐতিহাসিক পুখুরীট, তৎসত্ত্বেও গুরুত্ব নাই প্রশাসন তথা সরকারের। যদিহে সরকারে ঐতিহাসিক পুখুরীট সংরক্ষণের ব্যবস্থা করে তেন্তে এই পুখুরীট পর্যটনস্থলী হিসাবে গড় লওয়ার প্রচুর সম্ভাবনা আছে। হয় মই আছো রঙিয়ার ঐতিহাসিক দিঘি পুখুরী পাড়ত। ইয়াক প্রাকৃতিক মনোমোহা দৃশ্য হয়, শীতকাল নামি অহার লগে লগে ইয়াত অসংখ্যক পরিভ্রমেশ্বরের ভরি পড়ে ইয়াক মনোমোহা দৃশ্য। আর যখন বাতরুয়া আছে সকলে এখন ঠিক হলে রয়ে ইয়াত থল লাগি চায়। আমার লগত ইয়াত এগারী স্থানীয় মহিলা আছে, তাদের পরে পোনে পোনে জানি বিচারিম কি কব বাইদ বহুত ধুনিয়া হয় এখিনি জায়গা। ইয়াত বহুত চরাই আহি ইয়ার পুখুরীটতে পড়ে, আর বহুত মানুষ চাবলেও আহে আর ইয়াত পিকনিক খাবলেও হয়, কিন্তু সুবিধা একো নাই। যদি সরকারে ইয়াত বহু সুবিধা করে দিলে হয় পুখুরীট, যদি ইয়াতে খোয়া পানি বাথরুম লেট্রিন ইয়াতে হলে হয় তো বহুত ভাল হলা হয়।
হয় এক মনোমোহা দৃশ্য হয় আৰু কি যি ধৰণৰ ইয়াত লোক আহি উপস্থিত হয় ইয়াত পৰ্যটনস্থলী হিচাপে পৰিগণিত হ'লে হয় যদিহে চৰকাৰে ইয়াৰ ওপৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিলে হয়। আমাৰ লগত ইয়াত এগৰাকী যুৱতী আছে, যুৱতীগৰাকীৰ পৰা জানিবলৈ বিচাৰিম কি ক'বা কেনেকুৱা পৰিৱেশ? ভালে চৰাই চিৰিকটি আহে বহুত, তাৰপিছত সৌন্দৰ্যটো ভাল লাগে চাই। প্ৰাকৃতিক মনোমোহা দৃশ্য হয় আৰু ইয়াত ৰজা হৰদত্ত বীৰদত্তৰ স্মৃতি জড়িত। ইয়াত সুন্ধিয়া জাৰ আছে কাষতে আৰু যিসকল বাটৰুৱা হয় বাটৰুৱা এখনতে খলি ৰৈ যায়। যদিহে চৰকাৰৰ ফালৰ পৰা অথবা প্ৰশাসনৰ ফালৰ পৰা ইয়াত কিছু সংৰক্ষণৰ ব্যৱস্থাই হওক বা পৰ্যটনস্থলী হিচাপে পৰিগণিত কৰিলে হয় তেতিয়াহ'লে অধিক লোক আহিলে হয়। আৰু যদিহে পুখুৰীটো প্ৰশাসনৰ ফালৰ পৰা চাফ চিকুণতাৰ ব্যৱস্থা কৰিলে হয় তেতিয়াহ'লে অসংখ্যক ইয়াত পৰিভ্ৰমী চৰাইৰে ভৰি পৰিলে হয় বা সংৰক্ষণৰ ব্যৱস্থা কৰিলে পৰ্যটনস্থলী হিচাপে পৰিগণিত হ'লে হয় এই ডিগিপাৰ পুখুৰী। জাক জাক পক্ষীৰ কলৰৱেৰে ৰঙিয়াৰ ডিগিপুখুৰী পাৰ এতিয়া মুখৰ হৈ পৰিছে। ডেউকা মেলি যেন এই পৰিভ্ৰমী পক্ষীজাকে ডিগিপুখুৰীৰ পাৰলৈ আমন্ত্ৰণ জনাইছে প্ৰকৃতিপ্ৰেমী তথা পৰ্যটকসকলক।